हेलो गाइज, वेलकम टू माय चैनल डेली लाइफ। मैं सैनिक मोर चेनेल के लिए आपको स्वागत जानसो। आज मैं अपना ऊर एक्टा धुनिया भिडिओर सहित आज मैं आपको कटामान टिप्स दीम के आपुनी आपनार मुख धुनक बोका कर रख पे। मैं कईटामान दूटा टिप्स दीम के आपुनी आपनार फेस तो बोका कर रख पे। दूटा फेस पेक है আপোনালোকে কৰি বহুত ভাল পাব বুলি মই আশা কৰিলো। ঠিক আছে, তেতিয়া হলে আমি আৰম্ভ কৰিছো। আপোনালোকৰ স্কিনখন কেনেদৰে বগা কৰি ৰাখিব পাৰি বা হেতু লগালে আপোনাৰ স্কিনখন উজ্জ্বলতা বেছি হয় বা উজ্জ্বল হয় বেছি, সেয়েহে মই আপোনালোকক এই দুটা ফেচ পেক দিম। আপোনালোকে লগাব আৰু তাৰ ৰিজাল্টটো মোৰ লগত শ্বেয়াৰ কৰিব কি কেনেকুৱা হল। সম্পূৰ্ণ নেচাৰেল হয় এই দুটা। মই যোন দুটা দিব ওলাইছোঁ আপোনালোকক ফেচ পেক দুটা সম্পূৰ্ণ নেচাৰেল হয়। আপোনালোকে ঘৰতে ঘৰৰ সামগ্ৰীৰে কৰি চাব পাৰে আৰু কিছু সামগ্ৰী আপোনালোকে বজাৰৰ পৰাও ক্ৰয় কৰিব লাগিব। চ' ঠিক আছে, আজি আৰম্ভ কৰিছোঁ। প্ৰথমতে আমি প্ৰথম ফেচ পেকটো বনাবৰ কাৰণে আমাক লাগিব কেঁচা গাখীৰ। কেঁচা গাখীৰ ল'ব আপুনি 4 চামুচ। এটা বাটিত আপুনি কেঁচা গাখীৰ 4 চামুচ ল'ব। নেক্সট আপুনি ল'ব এল'ভেৰা জেল। আপুনি যদি এল'ভেৰা জেল ইউজ কৰিব বিচাৰে তাহলে জেল ইউজ কৰিব। নেক্সট আপুনি এল'ভেৰা যিটো পাত থাকে সেইটোৰ পৰাও আপোনালোকে জেল উলিয়াই কিনে, জেল ভিতৰত যিটো থাকে ন সেইটো উলিয়াই কিনে আপোনালোকে ইউজ কৰিব পাৰে। এল'ভেৰা জেল লাগিব 1 চামুচ। এল'ভেৰা জেল লৈ ল'ব গাখীৰখিনি। নেক্সট আপোনালোকক লাগিব গোলাপ জল। গোলাপ জল 1 চামুচ হ'ব। এই তিনিওটা ইনগ্ৰিডিয়েণ্টছ ভালদৰে মিক্স কৰিব। মিক্স কৰি পুৰা ফেচ পেক এটা বনাই ল'ব। বনাই লৈ আপোনালোকে লগাব কপাহটুকুৰ ল'ব। কপাহত ফেচ পেকটো লগাই এনেকৈ এনেকৈ লগাই দিব সম্পূৰ্ণ মুখখনত লগাই অলপ দেৰি থাকি আপোনালোকে সেইখিনি ঠাণ্ডা পানীৰে ধুই পেলাব। ধুই পেলাই চাব কেনেকুৱা এটা ৰিজাল্ট ওলায়। সম্পূৰ্ণ নেচাৰেল হয়, এল'ভেৰা আছে, তাৰপিছত এফালে গোলাপ জল আছে, কেঁচা গাখীৰ। গাখীৰখিনি কিন্তু উতলাই নল'ব, উতলোৱা গাখীৰ আমাৰ স্কিনৰ কাৰণে ভাল নহয়। কেঁচা গাখীৰে ল'ব আৰু সেই তিনিওটা ইনগ্ৰিডিয়েণ্টছ মিলাব, মিলাই ধুনীয়াকৈ লগাব। আৰু মই বিশ্বাস আছে যে এইটো এটা ধুনীয়া ৰিজাল্ট ওলাব কাৰণ মই নিজেই ইউজ কৰিছোঁ, ধুনীয়া এটা ৰিজাল্ট ওলায়। আপোনালোকে তেনেকৈ উইকত দুবাৰ বা এবাৰ লগালে হৈ যাব। মই বেছি নলগাওঁ হ'লেও ভাল ৰিজাল্ট পাইছোঁ মই। চ' আপোনালোকে এইটো ইউজ কৰি চাব পাৰে। ঠিক আছে, নেক্সট তেতিয়াহ'লে আমি নেক্সটটো ফেচ পেকলৈ আহিছোঁ। নেক্সট ফেচ পেকটোও সম্পূৰ্ণ নেচাৰেল হয়। আপোনালোকে ঘৰত সচৰাচৰ থাকে সেইবোৰ সামগ্ৰী আৰু ঘৰতো থাকে সামগ্ৰী, সেইবোৰ সামগ্ৰী হয়। আপোনালোকে সেইবোৰ সামগ্ৰী মিক্স কৰি ফেচ পেকটো বনাব পাৰে। আৰু ফেচ পেকটো বনাবৰ কাৰণে আমাক লাগিব এল'ভেৰা জেল। মই আগতেও কৈছোঁ যে এল'ভেৰা জেলো ইউজ কৰিব পাৰে, নহয়বা আপুনি এল'ভেৰা পাত যিটো হয়, এল'ভেৰাৰ যিটো পাত হয় সেইটো ইউজ কৰিব পাৰে। আপোনাক 1 চামুচ এল'ভেৰা জেল লাগিব। নেক্সট লাগিব নেমু। নেমু আপোনাৰ যিটো নেমু থাকে সেইটো গোল নেমু হ'লে তাৰে আধা আপুনি লৈ ল'ব, নেমু আধা তাতে চিপি লৈ ল'ব। নেক্সট আপোনাক লাগিব গোলাপ জল। গোলাপ জল 1 চামুচ। এই তিনিওটা ইনগ্ৰিডিয়েণ্টছ আপুনি মিক্স কৰি ধুনীয়াকৈ কপাহেৰে লগাব আৰু অকণমান দেৰি থাকি মুখখন ভালদৰে ঠাণ্ডা পানীৰে ধুই দিব। চাব এটা ধুনীয়া ৰিজাল্ট ওলায়। এইটো মই যিকেইটা ফেচ পেক কৈছোঁ কিন্তু মুখৰ উজ্জ্বলতা বঢ়াবৰ কাৰণে। আমি সচৰাচৰ যিটো কওঁ যে আপুনি মুখখন বগা হোৱাৰ কাৰণে কি কৰিব, সেইটোৱে মই কৈছোঁ যে মুখৰ উজ্জ্বলতা বঢ়াবৰ কাৰণে এইকেইটা আপুনি ইউজ কৰিব পাৰে, এই দুটা ফেচ পেক। আৰু লগাই চাওক কেনেকুৱা ৰিজাল্ট ওলায় বা আপোনালোকে কেনেকুৱা পায় মোক কমেণ্টত জনাব, মোৰ লগত শ্বেয়াৰ কৰিব কেনেকুৱা পাইছে। আৰু যদিহে ভাল পাইছে মোক কমেণ্ট কৰিব, মই আগলৈকো এনেকুৱা ভিডিঅ' আপোনালোকলৈ আগবঢ়াই দি যাম। ঠিক আছে, তেতিয়াহ'লে আজি যদি মোৰ ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰি দিব এটা। আৰু যদি আপুনি মোৰ চেনেলত নতুন হয়, প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো বজাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকলৈ গৈ থাকে, আপোনালোকে পাই থাকে, সেয়েহে বেল আইকনটো বজাই দিব। নেক্সট আজিলৈ তেতিয়াহ'লে আহিছোঁ, ধন্যবাদ।